हेलो एवरीवन, आज आमी आलोचना करिबलै लैछो SCERT आसामৰ क्लास 9ৰ ইংলিছৰ কিতাপখনত থকা উইলিয়াম বাটলাৰ ইটছৰ কবিতা দ্য লেক আইল অফ ইনিসফ্রী। আই উড লাইক টু ওয়েলকাম এভরিওয়ান টু মাই চ্যানেল সংগীতা স্টাডি আসাম। সকলোৱে ভিডিওটো মন দি চাবা আৰু ভিডিওটো ভাল পাবা বুলি মই আশা কৰিছোঁ। ইয়ৰ টিচাৰ ফৰ টুডে ইজ সংগীতা ফুকন। আৰু সকলোৱে ভিডিঅ'টো মন দি চোৱাৰ পাছত ভিডিঅ'টো লাইক কৰিবা, কিবা বুজি নোপোৱা কথা থাকিলে কমেণ্ট কৰিবা, ছাবস্ক্রাইব কৰিবা চেনেলটো, যাতে নতুন নতুন ভিডিঅ'ছবোৰ তোমালোকে চাবলৈ পাই থাকা। নাও লেটছ মুভ টু দ্য পোয়েম দ্য লেক আইল অফ ইনিসফ্রী। আৰু আমি প্ৰথম স্তঞ্জাটো এতিয়া পঢ়ো আহা। আই উইল এৰাইজ এণ্ড গ' নাও এণ্ড গ' টু ইনিসফ্রী এণ্ড আ স্মল কেবিন বিল্ড দেৰ of clay and wattles made. 9 bean rows will I have there, a hive for a honeybee, and live alone in the bee-loud glade. Itiya hasunami pratham stanza tu thoka difficult words bilak meaning or hoite sao. Pratham shabda tu hol second line thoka clay. Clay mane hol buka mati, soil, sticky kind of earth that becomes hard when baked. Second difficult word to hold, wattles. Wattles mane hol gosor dalere ber dia. Twigs, interlaced rods and twigs or branches used for fences, walls or roofs. Next word to hold, bean. Bean mane hol lesera mah, a creeper plant. The next word is glade. গ্লেড মানে হ'ল বাগিচাৰ ভিতৰত সৰু পথ বা খোলা ঠাই, অ'পেন পেছেজ অৰ স্পেচ ইন উড। কবিতাটোৰ প্ৰথম স্তঞ্জাটোৰ ডিফিকাল্ট ৱৰ্ডছবিলাকৰ মিনিংবিলাক চোৱাৰ পাছত আহাচোন এইবাৰ আমি ফাৰ্ষ্ট স্তঞ্জাটোৱে কি বুজাইছে জানো। আই উইল এৰাইজ এণ্ড গ' নাও এণ্ড গ' টু ইনিসফ্রী। ইয়াত কবিয়ে কৈছে যে মই এতিয়াই সাৰ পাই উঠিম আৰু যাম। কলৈ যাম? ইনিসফ্রীলৈ যাম। কবি ইনিসফ্রীলৈ যাব বিচাৰে। কবিৰ নিশ্চয় ইনিসফ্রী নামৰ ঠাইটুকুৰাৰ লগত এক পুৰণা এক সম্বন্ধ সম্পৰ্ক আছে। কবিয়ে নিশ্চয় চাগৈ নিজৰ সৰুকালটো ইনিসফ্রীত কটাইছে বা জীৱনৰ কোনোবা এটা সময় বা জীৱনৰ কোনোবা এচোৱা সময় তেখেতে ইনিসফ্রীত কটাইছে। সেই গতিকে কবিৰ অন্তৰত ইনিসফ্রীৰ বাবে এক বেলেগ ধৰণৰ স্থান আছে। আৰু সেই গতিকে আৰম্ভণি লাইনটোতে কবিয়ে কৈছে আই উইল এৰাইজ এণ্ড গ' নাও এণ্ড গ' টু ইনিসফ্রী। মই সাৰ পাই উঠিম আৰু যাম, এতিয়াই যাম। কলৈ যাম? মই ইনিসফ্রীলৈ যাম। And a small cabin built there of clay and wattles made. Kobi second line tur joriyote amak bujhaise je kobi Innisfree loi goi tat mati aru ikorare tat eta horu ghor banab ba eta horu ghor banabar babe kobir khub beshi ichha. 9 bean rows will I have there, a hive for a honeybee. Kobir aru kisuman porikalpana ase Innisfree goi কৰিবৰ বাবে। কবিয়ে বিচাৰে যে কবি ইনিসফ্রী যোৱাৰ পিছত তেখেতে তাত ন শাৰী বীনৰ গছ লগাব। বীন মানে লেচেৰা মাহ বা এনেকুৱা মাহজাতীয় গছ। তো কবিয়ে কৈছে যে ন শাৰী বীনৰ গছ লগাম তাত আৰু মৌ জোলৰ বাবে মৌমাখি পুহিম। মৌমাখিৰ গুণগুণনি শুনি শুনি অকলশৰীয়াকৈ থাকিম। এণ্ড লিভ এলোন ইন দ্য বি লাউড গ্লেড। গ্লেড মানে হ'ল বাগিচাৰ ভিতৰৰ সৰু পথ বা খোলা ঠাই। কবি সেই ইনিসফ্রী নামৰ জেগাটুকুৰাত নিৰৱতা বিচাৰি যাবলৈ বিচাৰে। কবিয়ে অকলশৰীয়াকৈ থাকিব বিচাৰে আৰু সেই অকলশৰীয়াৰ মাজত কবিয়ে কৈছে যে মই ইনিসফ্রীলৈ যাব বিচাৰোঁ, তাত এটা সৰু মই ঘৰ সাজিব বিচাৰোঁ, যিটো ঘৰ মই মাটিৰে সাজিম। মই ৱেটেলছ মানে গছৰ ডাল ইত্যাদিৰে মই সাজিম ঘৰটো বাঁহ বেতেৰে। আৰু তাৰপিছত কবিয়ে আমাক কৈছে যে কবিয়ে ন শাৰী বীনৰ গছ ৰুব আৰু মৌমাখি পুহিব। মৌমাখিৰ গুণগুণনি শুনি তেখেতে অকলশৰীয়াকৈ থাকিব আৰু সেই অকলশৰীয়াকৈ থকাৰ যি মাদকতা সেইটো অনুভৱ কৰিব। ফাৰ্ষ্ট স্তঞ্জাটোৰ পাছত
এবাৰ আহাচোন আমি ছেকেণ্ড স্টাঞ্জাটোলৈ মন দিওঁ। এণ্ড আই শ্বেল হেভ চাম পিচ দেৰ ফৰ পিচ কামছ ড্ৰপিং শ্ল' ড্ৰপিং ফ্ৰম দ্য হুইলছ অফ দ্য মৰ্ণিং টু ৱেৰ দ্য ক্ৰিকেট ছিংছ দেৰ মিড নাইটছ অল এ গ্লিমাৰ এণ্ড নুন এ পাৰ্পল গ্ল' এণ্ড ইভিনিংছ ফুল অফ দ্য লিনেট ছুইংছ। এইবাৰ আমি ছেকেণ্ড স্টাঞ্জাটোত থকা ডিফিকাল্ট ৱৰ্ডছবিলাক চাওঁ। মিড নাইট, মিড নাইট মানে হ'ল মাজনিশা। পিচ, পিচ মানে হ'ল শান্তি। ক্ৰিকেট, ইয়াত ক্ৰিকেট শব্দটোৰে এটা পোকৰ কথা কৈছে, জিয়াৰ দৰে এটা পোক যিটো পোকে খুব শব্দ কৰে। গ্ল' মানে উজ্জ্বলতা। লিনেট, লিনেট ইয়াত এবিধ সৰু গান গোৱা চৰাইৰ নাম, স্মল ছিংগিং বাৰ্ড। উইংছ মানে হ'ল চৰাই ডেউকা বা পাখি। আহাচোন আমি ছেকেণ্ড স্টাঞ্জাটোৱে আমাক কি বুজাইছে আমি বুজিবলৈ চেষ্টা কৰোঁ। এণ্ড আই শ্বেল হেভ চাম পিচ দেৰ ফৰ পিচ কামছ ড্ৰপিং শ্ল' কবিয়ে এই বাক্যশাৰীৰ জৰিয়তে আমাক বুজাইছে যে কবি ইনিষ্ট্ৰীলৈ এইকাৰণে যাব বিচাৰে কাৰণ কবিৰ অনুভৱ হয় যে ইনিষ্ট্ৰীত গৈ তেখেতে শান্তি পাব। আৰু লগতে আমাক আৰু এটা কথা বুজাইছে, ফৰ পিচ কামছ ড্ৰপিং শ্ল' শান্তি মানুহৰ জীৱনলৈ খুব লাহে লাহে আহে। Dropping from the wheels of the morning to where the cricket sings, there's midnight all a glimmer and noon a purple glow and evenings full of the linnet swing. এতে কবিয়ে কৈছে যে কবি ইনিষ্ট্ৰীলৈ যাব আৰু তাত তেখেতে অলপ শান্তি পাব আৰু শান্তি সদায় ধীৰে ধীৰে বা লাহে লাহেহে আহে। জিলিবোৰে গান গোৱাৰ সময়ত পুৱাৰ সূৰ্যৰ ৰাঙলী আভাই শান্তি আনিব তেওঁৰ জীৱনলৈ আৰু তাত মাজৰাতিও পোহৰৰ পাতল আভা থাকে। সেই গতিকে তাত দুপৰীয়াবোৰ তিৰবিৰাই ৰাঙলী আভাৰে গধূলিৰ সময়ত গান গোৱা চৰাইবোৰে তাত উৰি ফুৰে। এই দৃশ্য খুব সুন্দৰ হয়। কবিয়ে এই দৃশ্যবোৰ চাবলৈ বিচাৰে, এই ধুনীয়া গান গাই থকা চৰাইবিলাকক চাব বিচাৰে, সিহঁতৰ গান শুনিব বিচাৰে। ৰাতিপুৱাৰ পৰা গধূলিলৈকে যেতিয়া এটা সুন্দৰ পৰিৱেশ হৈ থাকে, সেই সুন্দৰ পৰিৱেশটো কবিয়ে চাব বিচাৰে, অনুভৱ কৰিব বিচাৰে। সেই গতিকে কবি ইনিষ্ট্ৰীলৈ যাবলৈ বিচাৰে। এই কথাখিনি আমাক ছেকেণ্ড স্টাঞ্জাটোৱে বুজাইছে। আশা কৰিছোঁ তোমালোকে কবিতাটোৰ ছেকেণ্ড স্টাঞ্জাটো বুজি পালা। এইবাৰ আহাচোন আমি থাৰ্ড স্টাঞ্জাটোলৈ আগবাঢ়ি যাওঁ। The third and last stanza of the poem The Lake Isle of Innisfree. I will arise and go now, for always night and day. I hear the lake water lapping with low sound by the shore. While I stand on the roadway or on the pavement's gray, I hear it in the deep heart's core. এই থাৰ্ড স্টাঞ্জাটোত থকা ডিফিকাল্ট ৱৰ্ডছবিলাকৰ মিনিংবোৰ চাওঁ আহা। ছেকেণ্ড লাইনৰ লাষ্টৰ শব্দটো শ্ব'ৰ। শ্ব'ৰ মানে হ'ল পাৰ, সাগৰৰ পাৰ, ইংলিছত ব্ৰিংক। গ্ৰে থাৰ্ড লাইনৰ লাষ্টৰ ৱৰ্ডটো, গ্ৰে মানে হ'ল ছাই ৰঙী, মিক্সচাৰ অফ ব্লেক এণ্ড হোৱাইট ইন লিটল অৰ ন' হিউ, অকণমান ছাই বৰণীয়া, এইটো এটা ৰঙৰ কথা কৈছে। কোৰ মানে হ'ল হাৰ বা হাৰমম্য, চেণ্ট্ৰেল অৰ মষ্ট ইম্পৰ্টেণ্ট পাৰ্ট। এতিয়া আহাচোন চাওঁ থাৰ্ড স্টাঞ্জাটোৱে কি বুজাইছে। আই উইল এৰাইজ এণ্ড গ' নাও ফৰ অলৱেইজ নাইট এণ্ড ডে, আই হিয়াৰ দ্য লেক ৱাটাৰ লেপিং উইথ ল' ছাউণ্ড বাই দ্য শ্ব'ৰ। কবিয়ে কৈছে মই এতিয়াই সাৰ পাম আৰু সাৰ পোৱাৰ পাছত মই এতিয়াই যাম, মই ইনিষ্ট্ৰীলৈ এতিয়াই যাম। আৰু কৈছে তাৰ কাৰণটো কি, কবি ইনিষ্ট্ৰীলৈ এতিয়াই যাবলৈ বিচৰা কাৰণটো হ'ল যে কবিয়ে দিনে নিশাই এটাই শব্দ মাথো শুনি থাকে। কবিয়ে শুনিবলৈ পায় দিনে নিশাই যে কি ধৰণে হ্ৰদৰ পানীয়ে উপকূলত খুন্দিয়াই সৃষ্টি কৰা শব্দবোৰে তেওঁক আমনি কৰিছে। কবিয়ে সদায় মনৰ মাজত শুনিবলৈ পাই থাকে যে ইনিষ্ট্ৰীত লেক আইলৰ
হ্রদর পানিয়ে উপকূলত খুন্দিয়াই সৃষ্টি করা শব্দবুর সদায় কানত যেন বুকুর মাজত বাজি থাকে তেনে এক অনুভব হয়। While I stand on the roadway or on the pavement's gray, I hear it in the deep heart's core. কবিয়ে কৈছে যে যেতিয়াই মই রাস্তাত থিয় হওঁ বা মুগা রঙৰ পথবিলাকত ফুৰো মোৰ হৃদয়ত মই তাকেই শুনি থাকো। কবিয়ে কি শুনে রাস্তাত গৈ থাকোঁতে বা মুগা রঙৰ পথবিলাকত গৈ থাকোঁতে? কবিয়ে এটা শব্দই শুনে, ইনিষ্ট্ৰীত থকা লেক আইলৰ সেই হ্রদটোৰ পানীয়ে উপকূলত খুন্দিয়াই সৃষ্টি করা সেই শব্দবিলাক। সেই শব্দবিলাকে কবিৰ মনত এক বহুত ভাবিব নোৱাৰা এক চাপ রয়ে গৈছে কবিৰ মনত। আৰু সেই গতিকে কবিয়ে কি হয়, দিনে নিশাই সেই শব্দটোৱেই শুনি থাকে, কবিৰ মনত সেই শব্দটোৱে ভাহি থাকে, আৰু এই শব্দবিলাকে কবিক ইনিষ্ট্ৰীলৈ সদায় মাতি থাকে ইনডাইৰেক্টলি। আৰু সেই গতিকে কবি ইনিষ্ট্ৰীলৈ যাব বিচাৰে। আহাচোন আমি ইনিষ্ট্ৰীৰ কিছুমান ফটো চাওঁ আৰু লগতে কবিয়ে আমাক যি বুজাইছে সেয়া বুজিবলৈ চাওঁ। কবিয়ে অলপ মানসিক শান্তি বিচাৰে আৰু তেওঁ জানিছিল যে তেওঁ মুকলি পৰিৱেশতহে শান্তি পাব। ইনিষ্ট্ৰীয়ে সদায় কবিক আহ্বান জনায়, ই হ'ল কবিৰ কল্পনাৰ আদৰ্শ স্থান য'ত কবিয়ে তেওঁৰ জীৱনটো কটাব বিচাৰে। তেওঁ ইনিষ্ট্ৰীৰ হ্ৰদবোৰৰ পানীৰ শব্দ শুনে ৰাতিয়ে দিনে, আনকি লণ্ডনৰ চহৰৰ ৰাস্তাই ঘাটে বা পথবিলাকত থিয় হৈ থাকি তেওঁ হ্ৰদৰ পানীবোৰৰ মন পৰখা শব্দবোৰ শুনিবলৈ পায়। ইনিষ্ট্ৰীলৈ যোৱা কবিৰ গোপন ইচ্ছাটো কবিৰ অন্তৰত অধিক জীপাল হৈ উঠে। আমি বিভিন্ন ফটো দেখিলোঁ এতিয়া, যিবিলাক ফটোত আমি মৌ বাঁহ দেখিলোঁ, বিনছ দেখিলোঁ, ৱেটেলছ আৰু ক্লে বনোৱা ঘৰ দেখিলোঁ, আৰু লগতে আমি ক্ৰিকেট পোকটোও দেখিলোঁ। এইটো চোৱা, এইটো ক্ৰিকেট পোক হয়, এই পোকটোৱে খুব এটা শব্দৰ সৃষ্টি কৰে। ইয়াৰ পিছত আমি দেখিছোঁ এই ফটোখনে এটা খুব গ্লিমাৰ বুজাইছে, মিড নাইট গ্লিমাৰ, আৰু এই ফটোখনে পাৰ্পল গ্লো অফ দ্য নুন বুজাইছে, আৰু এইটো লিনেট চৰাই হয়। লিনেট চৰাইটোৱে খুব সুন্দৰ গান গায় আৰু আকাশত উৰি থকা লিনেট চৰাইবিলাক চাই খুব ভাল লাগে। এই ছবিখনে এটা হ্ৰদৰ পানীয়ে যেতিয়া আহি উপকূলত খুন্দাই মাৰে আৰু এক শব্দৰ সৃষ্টি হয় সেই কথা ভাৱ প্ৰকাশ কৰিছে। আৰু আই হিয়াৰ ইট ইন দ্য ডিপ হাৰ্টছ কোৰ, এই বাক্যশাৰী হ'ল কবিতাটোৰ শেষৰ বাক্য, যি শাৰী বাক্যই কবিৰ বহুত মনৰ কথা বা বহুত কবিৰ মনৰ ভাৱ প্ৰকাশ কৰি থৈ যায় আমাৰ আগত। কবিতাটো চাগৈ তোমালোকে পঢ়ি খুব ভাল পালা, জানি ভাল পালা কবিতাটোৰ বিষয়ে। আশা কৰোঁ সকলোৱে তোমালোকে বুজি পাইছা। কিবা যদি বুজি নোপোৱা থাকে কমেণ্ট বক্সত তোমালোকে কমেণ্ট কৰিবা, কবিতাটো কেনেকুৱা পালা কমেণ্ট কৰিবা, লাইক কৰিবা, ভিডিঅ'টো শ্বেয়াৰ কৰিবা, আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হ'ল যে ভিডিঅ'টো তোমালোকে ছাবস্ক্ৰাইব কৰি ল'বা, যাতে তোমালোকৰ এনেকুৱা ধৰণৰ তোমালোকৰ কোৰ্চৰ কিছুমান যদি লেচনৰ ওপৰত ভিডিঅ' বনাই থাকোঁ তেতিয়া ন'টিফিকেশ্যনছবিলাক তোমালোকে পাই থাকা, আৰু সেই গতিকে যাতে তোমালোকৰ সুবিধা হয়। ভিডিঅ'টো সকলোৱে মন দি চোৱাৰ বাবে থেংক ইউ।